24 নিউজ তো মই ধন্যবাদ দিও আমি আগৰ পৰাই এই বিপিএফ দলে বলে কাম কৰি আহিছিল মাজত আমি আৰু এই আমাৰ বিজেপি যোৱা নিচিনা হৈছিলে কেইমাহমান আমি আৰু তাত আৰু ইমান ই নাপালোঁ আমি সেইকাৰণে আমি আকৌ আৰু আমাৰ বিপিএফ দলক ভাল পায় আহিলোঁ আৰু আকৌ পুনৰাই আৰু যোগদান দিলোঁ আমি ৰাইজক আপুনি কি আহ্বান জনাব বাইদেউ ৰাইজক আমি আমাৰ এই বিপিএফ দলক আমি দলে বলে কাম কৰি যাওঁ বুলি আমি আশা কৰোঁ আমাৰ বিপিএফ দল হৈ এইটাই মোৰ মই নিজে খুব সন্তুষ্ট কাৰণ আমাৰ এই আমাৰ মাগুৰমাৰীৰ অনু বাইদেউহঁতৰ লগত বহুত আমাৰ ৰাভা এই মাগুৰমাৰী ৰাভা বস্তিৰ পৰা বিজেপিলৈ যোগদান কৰিছিলে কিন্তু আমি এইটোৱে ক'ব লাগিব আমি এইটো সফলতা পাইছোঁ আকৌ তেখেতসকলে বিজেপিক এৰি পেলাই আমাৰ বিপিএফ দলক আহিছে আমি কোটি কোটি তেখেতক আমি ধন্যবাদ দিব লাগিব কাৰণ বাইদেউ অলপ আগত নিজে কৈছে আমি বিজেপিলৈ গৈ পেলাই আমি আমাৰ যিটো আমি আশা কৰিছিলোঁ এইটো একো নাপালোঁ গতিকে আমি এতিয়া আমি আকৌ বিপিএফলৈ ঘূৰি আহিছে সেইকাৰণে মই এজন বিপিএফ আমাৰ বনৰগ সমষ্টিৰ এজন ইনচাৰ্জ হিচাপত বা দায়িত্ব লোৱা হিচাপত মই তেখেতসকলক মই আদৰণি জনাইছোঁ আৰু অন্তৰিকৰ পৰা মষ্ট ৱেলকাম কৰিছোঁ